ও রবি কত তই তোক যোৱাকালিতে বস্তুটোৰ কথা কৈছিলোঁ এতিয়া কত নাই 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 মোক এতিয়া লাগে তোক বস্তুটো লাগে ন ঠিক আছে পাই যাবি অহা কাইলৈ আমাৰ পুৰণা বিল্ডিংটোলৈ আহি যাবি ঠিক আছে কিন্তু তই মোৰ এইবাৰ এটা কাম কৰিব লাগিব কি কাম তই এটা মাৰ্ডাৰ কৰিব লাগিব মাৰ্ডাৰ অ মাৰ্ডাৰ অ ঠিক আছে ভাই তইতো জানাই মই বস্তুটোৰ কাৰণে সব কৰিব পাৰোঁ তই কেৱল বস্তুটো ৰেডি ৰাখিবি ঠিক আছে অ ঠিক আছে মই আছো ভাই তই কেৱল এটা কাম কৰিবি ওপৰলৈ উঠি যা উঠি যাই তাত দেখিবি এটা ক'লা চাৰ্ট পিন্ধি ওপৰত বহি আছে তাক যাই পিছফালৰ পৰাই ছেটআপ কৰি দিবি অ'কে অ'কে ঠিক আছে কি কইলো ওরে রবি ওরে ওরে বি উঠ উঠ বে কি হল দোস্ত মই নিজকে কিয় মারিব দিলো তাকে ভাবিছা সাগে ন চিন্তা নকৰিবি তই পাপ কাম কৰা নাই তই এজন হত্যাকাৰীক মাৰিছ মই হত্যাকাৰী তহঁত আচলতে মইতো কেতিয়াবাই মৰি গৈছিলোঁ তহঁত জীয়াই থাকিব বুলি হিংসা লাগি মই তহঁতক মৃত্যুমুখত ঠেলি দিলোঁ তোৰ কথা মই ৰাখিছোঁ দেই মোৰ পকেটত তোৰ ড্ৰাগছখিনি আছে লৈ যাবি আৰু মোৰ এই হত্যাক আত্মহত্যাৰ ৰূপ দি থৈ যাবি এইখন চিঠি তই লৈ যা আত্মহত্যা কৰিছোঁ বুলি লিখা চিঠিখন মোৰ পকেটত আছে যা দোস্ত ভালে থাকিবি আশা কৰোঁ ভাল হ'বি যা দোস্ত বাই গুড বাই